নমস্কাৰ। আজি আকৌ নতুনকৈ ভিডিঅ' এটা আৰম্ভ কৰিছোঁ, কাৰণ প্ৰতিদিনেইটো মই দি আছোঁ আৰু আপোনালোকৰ অশেষ মৰম পোৱাৰ কাৰণে ময়ো কৰি যাবৰ কাৰণে উৎসাহ পাইছোঁ। আৰু আজি ভাবিলোঁ ভিডিঅ'টো ৰাতিপুৱাই দেখাওঁ, কি ক'ত কৰি আছোঁ, দিনটোলৈ কি কৰোঁ নকৰোঁ গোটেইখিনি আপোনালোকক সৰু সুৰাকৈ হ'লেও অকণমানকৈ হ'লেও দেখাই যাওঁ। আৰু বিশেষকৈ আজিৰ দিনটোত মানে কি হৈছে, আমাৰ মন্দিৰৰ কাৰণে খিচিৰি দিম বুলি ভাবিছিলোঁ। মন্দিৰত দিয়া যায় মাজে মাজে তেনেকৈ, আৰু খিচিৰি বনোৱাত লাগি আছোঁ। আপোনালোকক ভাবিলোঁ ভিডিঅ'টো কৰি দেখাওঁ, অকণমান ভিডিঅ'টো চাব, প্ৰথমৰ পৰা শেষলৈকে ভাল পাব আৰু আশা কৰোঁ আপোনালোক সকলোৰে ভাল, আমাৰো ভালেই। গতিকে আজি ভিডিঅ'টো ইয়াত আৰম্ভ কৰিছোঁ, আপোনালোকে ভিডিঅ'টো চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ এটা পাৰিলে ভাল লাগে, যদি ভিডিঅ'টো মোৰ শ্বেয়াৰ এটা কৰি দিব খুব ভাল লাগিব আৰু মোৰ চেনেলটোলৈ গৈ অকণমান ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া এয়া আৰম্ভ কৰিলোঁ। আজি হোটেলৰ এয়া গাজৰ আলু ভাজি জুইতে বনাই আছোঁ। ঠাণ্ডা লাগি লাগি পূৰা একদম কফ হৈ গৈছে আৰু, ইমান ঠাণ্ডা পৰিছে, বাপ ৰে বাপ। খুব ধুনীয়া এটা এটা হৈ আছে আলু গাজৰ, ধুনীয়াকৈ ৰাতি কাটি পেলাই তিয়াই থৈ দিলে ভাজিলে খুব ধুনীয়া হৈ থাকে, নাভাঙে। ৰাতিপুৱা এইবোৰ যোগাৰ, এইফালে মাছ ভজা হৈ আছে, এইটো কাটলা মাছৰ পিছৰ, আৰু এইফালে হাঁহৰ মাংস, এইটো বকলি। ৰাতিপুৱা এইবোৰ খানা ইয়াতে বহি বহি ধুনীয়াকৈ বনাই আছোঁ। নিমখ দেখোঁ, নিমখ দিলি হ'ব চব ৰ'ব। এইফালে এয়া খিচিৰি যা যোগাৰ চলি আছে, খিচিৰি কেৰাহী বহাই দিলো, পানী এয়া গৰম হৈয়ে গ'ল। আৰু এইফালে মই চব্জি কাটি ল'লো, এইবোৰ মূলা, আলু, ৰঙালাও, এয়া যা যোগাৰ কৰি আছো। পানীখিনি গৰম হৈ গ'লে মগু দালি বহাই দিম। আৰু আমাৰ মাইনা এতিয়া গা ধুই আহিছে, এয়া অৱস্থা, কোনে ঠাণ্ডা পানী, গীজাটো তুমি চুইচ দিয়া নাই, চুইচ দিয়া আছিলেতো, ঠাণ্ডা পাই গৈছে আৰু, ভিতৰত কম্বলত সোমাই থাকা, যোৱা যোৱা কাপোৰটো পিন্ধা, জুই পুৱাব নালাগে, হৈ যাব হৈ যাব। আদাটো কুটি দিবি ন, কুটি দি দিলে হ'ল, খুন্দি দিয়াকে এইফালে পানী গৰম হৈ গ'ল, এতিয়া দালিখিনি বহাই দিওঁ। পালা পালা, ক'ত পালা দিদি, ক'ত পাইছিলে, তত হৈছিলে, সেইকাৰণে তোক মাতি আছিলো। চব্জি নহয়, জলকীয়াটো দিয়া আগত, দালিটো অকণ সিজিলে চব্জিটো দিম। আদা দিয়া, লৰাই দিয়া, বা দিয়া চব্জি দি দিয়া, চব্জি চাউল একেলাই সিজো, দিয়া দিয়া পটো না, আস্তে কৰে দে, এক হাতে ধৰ, কিরকম দিতাছ, সারা শরীরে ইয়া পড়ছে আমার, ওখান লড়াও একবার, এখানে বেশি আছে না, অল্প ডালটা সিদ্ধ হইলে সবজিটা দিলে পরে চাউলটা দিলে ভালো হইব। ঢালা প্রথমতে অকমান দি লওয়া, দি লওয়া, আৰু আমাৰ শান্তি আজি পলাব ধৰি আছিলে চব্জি কটাৰ পৰা, ৰাতি মুখ দি কাটাব চিন্তা কৰি আছিলে, চাঞ্চতে বহাই দিলে, এইটো চাই লওক, এইটো এতিয়া বহাই দিছো মই, এইখিনি দি পেলাই কাটিবলে, কেনেকুৱা পাইছ, মেলি পেলাই বহি দিম, আমাৰ খিচিৰি এতিয়া হৈ গ'ল, এয়া
তেল মৰা নাই, মানে হওঁ হওঁ অৱস্থাত। আৰু এইফালে নাৰিকল কাটিছোঁ, খিচিৰিত দিম। খিচিৰিত নাৰিকল দি খাই পাইছেনে নাই, কোনে কোনে খাই পাইছে জনাবচোন। এইয়া খিচিৰি পুৰা কেৰাহী মুখামুখি হৈ গ'ল। খিচিৰি বনালে লৰাই থাকিব লাগে পুৰা, নহ'লে তলত লাগি গ'লে খিচিৰি বৰবাদ আৰু ন। ঐ হেৰি, গেছটো তাত মুচি দিছনে? এয়া শুকান জলকীয়া লৈছোঁ তেল মাৰিবৰ কাৰণে, পাঁচফোৰণে সতে বহুতখিনি। এইটো পুৰা একদম খালী কৰি ডাঙৰ ডেক্সিত ভৰাই দিলে লৈ যাব সুবিধা হ'ব। শান্তি, চব্জিখিনি কাটা হ'লে বাল্টিং দুটা উলিয়া, তাতে নিব লাগিব নহয়। এতিয়া খিচিৰি বনাই হৈ গ'ল, মন্দিৰলৈ যাম এতিয়া, ওলাওঁ। কাম কাজখিনি সেই সন্ধিয়া চাকি দিব লাগিব, এতিয়া অকণমান পোহৰ হৈ আছে, অকণমান সন্ধিয়াটো লাগক। গোটেইখিনি যাম এতিয়া আৰু তাতে খিচিৰিখিনি ভগাই দিম। মন্দিৰলৈ যাবলৈ ইয়াত ওলালোঁ, চব তালি টোপোলা ইয়াত বেগ চেগ লৈ এতিয়া যাওঁ আৰু খিচিৰি খোৱা পৰ্বটো আৰম্ভ কৰোঁ। অঁ পিঠা আহি যাওঁ, ঠাণ্ডা নাপাবা? অঁ অঁ অঁ, শান্তি বাইদেউ ইয়াত ওলাই গ'ল বেগ চেগ লৈ পেলাই। মা মন্দিৰ দিদি, এই চাইডে চাইডে দি দিয়া, আন্ধাৰ হৈ গৈছে পুৰা ন। জুইডালৰ ওচৰত পোৱালিকেইটা আমাৰ ভিডিঅ' কাৰণে দিছে। হ'ব কিবা ক'বনে? হ'ব মালিক মানুহ।
মই বালি বহাই তুলিছো। ঠাণ্ডা লাগিছে দেখা। দালি বহাইছো, দালি আলু পিটিকা ভাত খাই কৰি খাওঁ। আপোনালোকে ভিডিঅটো চাব, লাইক কমেন্ট এটা কৰিব, ভাল লাগিলে শ্বেয়াৰ এটা কৰি দিব আৰু চেনেলটোলৈ গৈ ছাবস্ক্রাইব এটা কৰিবলৈ নাপাহৰিব। সেইখিনিকে কৈ আজি ৰাখো ভিডিঅটো।